বন্ধুবর্গ, গুড মর্নিং। আজি হৈছে 30 ডিসেম্বর 2021। এজ ইউজুয়েল ৰাতিপুৱা কাম থাকে, 5টা বজাত উঠি আহোঁ। আপোনালোকে মোৰ পিছত দেখা পাইছে ৰিক, ONGC ড্ৰিলিং ৰিক, আৰু আছে, কাম চলি আছে। আমি অবজাৰ্ভেশ্যন কৰি থাকোঁ, ওপৰতো থাকোঁ তলতো থাকোঁ, এতিয়া কাম চলি আছে। মোৰ পিছফালে দেখিছে আপোনালোকে এটা ডাঙৰ পুখুৰী। এইটো একচুৱেলি পুখুৰী হয়, কিন্তু মাছ থকা পুখুৰী নহয়। এইটো আপোনাৰ হৈছে যেতিয়া কেমিকেলছৰ কাটিংছবোৰ আহে আৰু তাৰ লগত যিবোৰ পানী আহে, কেমিকেল মিক্সড ৱাটাৰ, সেইবোৰ ইয়াতে ৰখা হয়। আৰু আপোনালোকে দেখা পাইছে ইয়াতে, চাওক, আপোনাৰ কলা কলা আপোনাৰ প্লাষ্টিক পেপাৰ দি পেলাই পূৰা ৰিকটো, মানে পূৰা পুখুৰীটো ঢাকি থোৱা হৈছে। তাতে যিটো আপোনাৰ ৱাটাৰ আহে, কণ্টামিনেটেড কেমিকেল ৱাটাৰ আহে, সি যাতে আণ্ডাৰগ্ৰাউণ্ড বা যাব নোৱাৰে, তাৰ কাৰণে এইটো ইয়াত ৰখা হয়। আৰু ইয়াত যিটো এডিচনেল পানী থাকে, সেই পানীটো আপোনাৰ ONGC-ৰ প্লাণ্ট আছে, ট্ৰিটমেণ্ট প্লাণ্ট আছে, সেই ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্ট, তাত ট্ৰিটমেণ্ট কৰি পেলাইহে পানীটো বাহিৰত ৰিলিজ কৰি দিয়া হয় বা ইয়াৰ পৰা লৈ গৈ। যদি সেইটো ট্ৰিটমেণ্ট প্লাণ্টৰ সুবিধা নাথাকে, তেতিয়া ইয়াৰ পৰা লৈ গৈ তেওঁলোকে নিজৰ প্লাণ্টত গৈ এইটো আপোনাৰ ক্লিয়াৰ কৰি পেলাই, ক্লিন কৰি পেলাই পঠায়। চাওক আপুনি, এনেকুৱা দুটা পুখুৰী আছে আৰু এটা আগত আছে আপোনাৰ তাত। হয়তো ওপৰত গ'লে, তাৰ ওচৰত গ'লে দেখাই দিব পাৰিলোঁ হয়। আৰু লগতে চাওক, তাৰ লগত বাউণ্ডেৰী আপুনি চাওক, ধুনীয়া চাহ বাগিচা, দেওপানী চাহ বাগিচা। পিছফালে পাহাৰ যদি আপুনি ধৰিব পাৰিছে, মই অলপ জুম কৰাই দিওঁ। পিছফালে আছে পাহাৰ, সেইটো নাগালেণ্ড পাহাৰ বুলিয়ে জনা যায়। তো কেতিয়াবা আপোনাৰ এনেকুৱা মনোমোহা দৃশ্য থাকে ৰিগৰ চাৰিওফালে, প্ৰাকৃতিক দৃশ্য চাই বহুত ভাল লাগে। আপুনিও নিশ্চয় ভাল পাইছে চাই পেলাই। আৰু কাম চলি আছে এজ ইউজুৱেল। ৰাতিপুৱা আমি 5টাত ওলাওঁ, 5:30 ওলাওঁ গেষ্ট হাউচৰ পৰা। 5টাত উঠিবই লাগে, এনি হওক 5:30, 5:45 ওলাওঁ। ওলাই পেলাই আমি আহোঁ ৰিগত, আৰু গধূলি আমাৰ 6টা, 6:30 শ্বিফ্ট চলে, তাত নাইট শ্বিফ্ট আহি যায়। আৰু আমিও নাইট শ্বিফ্ট কৰোঁ, তো বৰ্তমান ডে শ্বিফ্টৰ ডিউটি চলি আছে। তো আজিলৈ ইয়াতে সামৰিলোঁ, আৰু নেক্সট 31 ডিচেম্বৰ কালি সকলোকে হেপ্পী নিউ ইয়াৰ জনালোঁ, অহাকালিও জনাম, চাওঁ অহাকালি কি হয়।